নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালে আশা কৰোঁ আপোনালোক ভালে আছে। মই এনে এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই ঘৰতে বনাব লৈছোঁ পায়স। বলকচোন দেখাইছোঁ আপোনালোকক মইনো কেনেদৰে বনাইছোঁ। মই এয়া বৰা চাউল এবাটি লৈছোঁ। বৰা চাউল বাটি মই আগতে তিয়াই থৈ দিছিলোঁ আৰু বাটি এটাত খিচমিচ আৰু কাজু বাদাম লৈ লৈছোঁ আৰু এটা বাটিত চেনি লৈ লৈছোঁ। মই এতিয়া চচপেন এটাতে গাখীৰ 1 লিটাৰ ঢালি লৈছোঁ। এতিয়া গাখীৰখিনি অলপ দেৰি উতলিবলৈ দিম। আৰু এই গাখীৰখিনি অলপ দেৰি উতলাৰ পাছতে তিয়াই থোৱা চাউলখিনি দি লৈছোঁ। চাউলখিনি দিয়াৰ পিছত গেছটো কম কৰি এইখিনি অলপ দেৰি সিজিবলৈ দিম। হেতাখনতে অলপ লৈ পিনি সিজিছেনে চাইছোঁ। অলপ সিজিছে আৰু সিজিবলৈ বাকী আছে। মই ইয়াতে দি লৈছোঁ এতিয়া চেনিখিনি। চেনিখিনি দিয়াৰ পাছতো হেতাখনতে খুব লৰাই আছোঁ। পায়স বনালে খুব লৰাই থাকিব লাগে, নহ'লে তলৰ পিনৰ পৰা দেৰি যায় যে। মই ইয়াতে দি লৈছোঁ কাজু বাদাম আৰু খিচমিচখিনি। এতিয়া মই দি লৈছোঁ তেজপাত। আৰু এয়া পায়সখিনি হৈ গৈছে। এতিয়া মই এইখিনি বাটি এটাতে কাঢ়ি লৈছোঁ। ইয়াৰ ওপৰতে মই দি লৈছোঁ কাজু বাদাম আৰু খিচমিচ অকণমান। এই পায়সৰ ভিডিঅ'টো যদি আপোনালোকে ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব। আজিলৈ বাই বাই।